বন্ধুসকল, আজি আপোনালোকৰ মাজলৈ পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লৈ। আপোনালোকে সকলোৱে গম পাইছে যে কৰোণা ভাইৰাছে গোটেই পৃথিৱীখন যেনে গ্ৰাস কৰি পেলাইছে। ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ কোনো ধৰণৰ মেডিচিন বা কোনো ধৰণৰ ঔষধ নিৰ্মাণ কৰা নাই, কোনো ধৰণৰ ট্ৰিটমেণ্ট নাই। আৰু ইয়াৰ পৰা ৰক্ষা নিজে পাব লাগিব আৰু নিজে ছেফটি থাকিব লাগিব, নিজে পৰিষ্কাৰ হৈ থাকিব লাগিব আৰু অঞ্চলটো সকলোকে সজাগ কৰি ৰাখিব লাগিব যে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত। আৰু কোনো ধৰণৰ বিশেষ প্ৰয়োজন নহ'লে বাহিৰলৈ ওলাই নাযাব আৰু জনসমাৱেশ থকা ঠাইলৈ নাযাব। বৰ্তমান সময় গোটেই লকডাউন কৰি দিছে, জনসমাৱেশ হ'বলৈ দিয়া নাই। নামঘৰতো 3 মানুহৰ প্ৰৱেশ দিছে, মছজিদতো আৰু ঠিক তেনেদৰে গীৰ্জাতো, আৰু বেংক খোলা দিছে আৰু বিশেষ প্ৰয়োজনীয় দোকানসমূহে খোলা দিছে। আপোনালোকে বেছি চিন্তা কৰিবলৈ প্ৰয়োজন নাই, দোকানত গৈ ভিৰ কৰিব লগা হ'ব নালাগে, কৰিবলগীয়া হ'ব নালাগে। আপোনালোক নিশ্চিন্ত থাকক, ছেফটি থাকক, হাত ধুই থাকক চাবোনেৰে সঘনাই, আৰু বাহিৰৰ পৰা অহা লোকৰ সংস্পৰ্শলৈ নাযাব আৰু তেওঁকো ছেফটি থাকিবলৈ ক'ব। ভাল বেলেগ মানুহৰ পৰা, ঘৰৰ পৰিয়ালৰ আন সদস্যৰ পৰা ছেফটি থাকিবলৈ ক'ব। তেওঁজন আন সদস্যক 14 টাচ নকৰে আৰু ডক্টৰসকলে অশেষ কষ্ট কৰিছে পেচেণ্টসকলক আৰোগ্য কৰিবলৈ। তেওঁলোকৰ মতে বেমাৰটো অতি সোনকালে বিয়পিব পাৰে ইজনৰ পৰা আনজনলৈ, ইমান সোনকালে বিয়পিব পাৰে যে এজন মানুহে 1 কোটিমান মানুহক বেমাৰটো দি দিব পাৰে। সেইবাবে আপোনালোকৰ ঘৰৰ ভিতৰতে সোমাই থাকক, ছেফটি থাকক, আৰু এজন বা দুজনৰ হ'লে আৰোগ্য কৰাত অকণমান ভাল হয়। যদি গোটেইখিনি হয় ইমানখিনি মেডিকেলো নাই, আৰু আপোনালোকে নিজে ছেফটি থাকক, তেওঁলোককো সহায় কৰক, আৰু যদি তেওঁলোকক সহায় নকৰে তেতিয়া তেওঁলোকেও আমাক বচাব নোৱাৰিব। আৰু ডক্টৰসকলে অশেষ কষ্ট কৰিছে আমাক বচাবলৈ, আৰু প্ৰশাসনেও অশেষ কষ্ট কৰিছে জনসাধাৰণক সুৰক্ষা কৰিবলৈ, আৰু তাৰে মাজত কিছুমানে মনা নাই। তেওঁলোকক প্ৰশাসনে কেনেকুৱা ব্যৱস্থা কৰিছে চাওঁ আহক। জানা নে জানা?